অসম কংগ্ৰেছত অৰাজকতা, বিশৃংখলতা, খামখেয়ালি আৰু দলীয় টিকট বিক্ৰী কৰালৈ কৰাৰ পিছত পতাঘাত চেঙা তেল। এইবাৰ প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী নীলমণি চেন্দেকাৰ বিস্ফোৰণ। প্ৰাৰ্থিত্বৰ নামত ৰিপুণ বৰাই কমেও 30 জনৰ পৰা লৈছিল ধন। প্ৰতিটো নিৰ্বাচনতে প্ৰাৰ্থীৰ পৰা ধন লৈছিল ৰিপুণ বৰাই। ৰাজীৱ ভৱনৰ 50 লাখ টকাৰ সৰলুকি হৈছিল ৰিপুণ বৰাৰ কাৰ্যকালতে। এ আই চি চিৰ নেতা জিতেন্দ্ৰ সিং, পৃথিৱীৰাজ সাথেয়েও প্ৰাৰ্থীৰ পৰা লৈছিল ধন। সিদ্দিক আহমেদ, শশীকান্ত দাসৰ পাছত এইবাৰ নেতৃত্বৰ বিৰুদ্ধে সৰব হ'ল কংগ্ৰেছৰ প্ৰাক্তন মন্ত্ৰী নীলমণি চেন্দেকা। নেতৃত্বৰ বিৰুদ্ধে ব্যৰ্থতাৰ অভিযোগ তুলি ধৰ্মপুৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক নীলমণি চেন্দেকাই ক'লে, তৰুণ গগৈৰ অনুপস্থিতিত কম দিনতে অধিক বিধ্বস্ত হৈ পৰিল প্ৰদেশ কংগ্ৰেছ। নেতৃত্বৰ বিৰুদ্ধে তীব্ৰ বাক্যবাণ নিক্ষেপ কৰি নীলমণি চেন্দেকাই ক'লে, প্ৰতিটো নিৰ্বাচনতে দলীয় টিকটৰ নামত হৈছে ব্যাপক ধনৰ লেনদেন। পঞ্চায়ত নিৰ্বাচনতো প্ৰাৰ্থিত্বৰ নামত বৃহৎ পৰিমাণৰ ধন সংগ্ৰহ কৰিছিল নেতৃত্বই। সিদ্দিক আহমেদৰ প্ৰাৰ্থিত্বৰ নামত বিচাৰিছিল 5 কোটি টকা। কমেও 30 জন যোৱা নিৰ্বাচনত অংশগ্ৰহণ কৰা প্ৰাৰ্থীয়ে দলৰ বিভিন্ন পৰ্যায়ৰ নেতাক ধন দি টিকট লোৱাৰ তথ্য মোৰ হাতত আছে। গাঁও পঞ্চায়তৰ প্ৰেচিডেণ্টৰ টিকটৰ নামতো আজিকালি টকা লোৱা আৰম্ভ হৈছে। মই সিদ্দিকে কোৱা কথাখিনি, যিটো কথা কৈছে টকা লোৱা কথাটো, মই না নকৰোঁ। কাৰণ সিদ্দিকক যিদিনাই সিদ্দিকে যিদিনাই আমাৰ দিল্লীৰ নেতাসকলক লগ ধৰিছিল, তেওঁলোকক সাক্ষাৎ কৰি ঘূৰি আহি মোৰ সন্মুখতে কৈছিল যে মোক 5 কোটি টকা বিচাৰিছে। প্ৰতিটো নিৰ্বাচনতে প্ৰাৰ্থিত্ব প্ৰদানৰ নামত ব্যাপক ধন সংগ্ৰহ কৰাৰ বিষয়টোৱে কৰ্মীসকলক হতাশাগ্ৰস্ত কৰি তুলিছে বুলিও মন্তব্য কৰি এ আই চি চিৰ বহুকেইজন নেতাকো দালাল আখ্যা নীলমণি চেন্দেকাৰ। গুৱাহাটীৰ পঞ্চতাৰকাযুক্ত হোটেলত বহি ধন সংগ্ৰহ কৰিছিল এ আই চি চিৰ নেতাই। জিতেন্দ্ৰ সিং আৰু পৃথিৱীৰাজ সাথেই অসমলৈ আহে কেৱল ধন ঘটিবলৈ। প্ৰতিটো নিৰ্বাচনৰ আগত কোটি কোটি টকা লয় জিতেন্দ্ৰ সিং, পৃথিৱীৰাজ সাথেই। মোক টকাৰ সংখ্যাটো তেনেকৈ কোৱা নাছিল, কৈছে আপুনি দলত পইচা দিব লাগিব, টিকট দিব লাগিলে। জিতেন্দ্ৰ সিং আছিল, সাথেই আছিল, শ্যাম শৰ্মা আছিল। তাৰমানে আপুনি এইটো ক'ব বিচাৰিছে জিতেন্দ্ৰ সিং যি তত্বাৱধায়ক আৰু সাথে এইবাৰ যি আহিছে এইবিলাক চব দুৰ্নীতিগ্ৰস্ত, এইবিলাকেতো দলটো শেষ কৰিলে। এনেদৰে এ আই চি চিৰ বহুকেইজন নেতাৰ লগতে প্ৰদেশ কংগ্ৰেছৰ প্ৰাক্তন সভাপতি ৰিপুণ বৰাকো তোলা ধুনা দিলে প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰীজনে। ভূপেন বৰা প্ৰেচিডেণ্ট হোৱাৰ পিছতেই আমাৰ ৰাজীৱ ভৱনৰ যিটো একাউণ্ট আছিল, সেই একাউণ্টৰ টকা 50 লাখ আগৰ প্ৰেচিডেণ্টে সৰলুকি কৰা বুলি ইতিমধ্যে অভিযোগ আহিছে, এই সন্দৰ্ভত তদন্ত আৰম্ভ হৈছে। এনেদৰে এ আই চি চি আৰু প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বৰ বিৰুদ্ধে এটাৰ পাছত আনটো বিস্ফোৰণ ঘটালে ক্ষোভিত নীলমণি চেন্দেকাই। এতিয়া প্ৰশ্ন হৈছে, আভ্যন্তৰীণ বিশৃংখলতা দূৰ কৰি কংগ্ৰেছক পুনৰুদ্ধাৰ কৰিবলৈ সক্ষম হ'বনে নহয় সভাপতি ভূপেন বৰা। ভিডিঅ' জাৰ্নেলিষ্ট বঞ্জিতৰ সহযোগত কমলেশ বৰ্মনৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।